हेलो व्यूअर्स मैं आज आपनलोकर कमेन्टर ऊपर माने बा व्हाट्सएप मेसेजर ऊपर भित्ति करे एटा भिडिओ बनाबल लैछो एतु भिडिओ आकते मैं दिसिलो आपनक रेयर एटुकिया मूल्यवान एटुकिया कॉइन्स बुली एटा कथा होल किसक एतुर एकदम मेन मूल्यवान पैसा तो होल 1990 सन एतु जेतु लेफ्ट हैंड साइडत आसे 1991 सन हेतु तार 1990 टु तापा 1982 सन एतु आपुनी सक आपनार असत की आसे हेतु उत्तर दिबले अकमान दिगदा हबो কারণ মানে যি বিচাৰি সেইটো বিচাৰক আপুনি মানে যিটো কথা কৈছোঁ সেইটো বিচাৰক তেতিয়া পইচা নাপালে ক'ব যাতে এতিয়া 1985 চনৰ এইচ মিন মাৰ্ক এইটো এইচ মানে এইটো ভাৰতত বনোৱা নহয় এইটো হিডেন মাৰ্ক বুলি এখন হিটেন হিটেন এইটো চক 1985ৰ এইটো এতিয়া হিটেনত বনোৱা এইটো ভাৰতৰ বাহিৰত এইটো কমন কেলকাতাত কমন বোম্বেত কমন ঠিক আছে এতিয়া ৰেয়াৰ পইচা হ'ল এইটো চক 18,000 25,000 40,000 ধৰ 1982 চনৰ ঠিক আছে তেনেকৈ সেই মই যিকেইটা কৈছোঁ আপোনাক 1982 1983 1991 এই পইচাটো যিটো এনেকুৱা টাইপৰ পইচাটো এনেকুৱাটো সেই পইচাটো আপুনি সেইকেইটা বিচাৰক 1900 আপুনি নোট কৰি ল'ব বস্তুটো 1982 1983 সেইকেইটা হ'ল এক্সট্ৰিমলি ৰেয়াৰ তাৰপিছতে আহিব আপোনাৰ তেনেকৈ এতিয়া 85ৰ ভেলু নাই এইটো 1990 চনৰ আহিব এইটো কি সেইটো ভেলু এই বিগ টাবু কইন এইটো যিটো পইচাটো দেখিছে আপুনি এইটো যিটো যিটো আগবাঢ়ি আছে এইটো বিগ টাবু কইন বুলি কয় এইটোতো কোনো ভেলুৱে নাই এইটো পইচা এনেই মাত্ৰ 1970 চনৰ পইচাটো ভেলু আছে এইটো 1970 চনৰো ভেলু আছে বাকীকেইটা ইমান ভেলু নাই গতিকে এই পইচাকেইটা আপুনি বিচাৰক এটকীয়া মূল্যৱান এনেই 90 আপোনাৰ ওচৰত দি আছে আপুনি যদি ভৰি ভৰি মেছেজ দি থাকে কিমান কম মই মই যিটো কৈছোঁ সেইটো আপোনালোকে বিচাৰক আপোনালোকে বিচাৰক তাৰপিছত মোক জনাব যে মেছেজ দিব যে এইটো আছে তেতিয়া মই আপোনালোকৰ লগত দাম দৰ কথা পাতিম আপুনি 1990 চনৰ বিচাৰক নয়দা মিণ্টৰ ডট মিণ্ট হ'ব লাগিব তাৰপৰা 1982 চনৰ আপুনি বিচাৰক বম্বে মিণ্টৰ ডায়মণ্ড মিণ্ট তাৰপৰা 1983 চনৰ বিচাৰক আপুনি হায়দৰাবাদ মিণ্টৰ এইকেইটা বিচাৰক তাৰপৰা এই পইচাটো ৰাখি থ'ব চাওক এইটো এটা মূল্যৱান পইচা এইকেইটা পইচা স্কেয়াৰ হয় 2005 2004 2006 চনৰ এইটো কিন্তু এটা ভাল পইচা এইটো ভৱিষ্যতলৈ কামত আহিব এই এটকি পইচাটো 2005 চনৰ গতিকে এইকেইটাকে মই আপোনাক জনালোঁ আগতে এইটো ভিডিঅ' বনাইছোঁ এবাৰ তথাপিতো আপোনালোকে মেছেজ দিয়াৰ কাৰণে এইবোৰ 1985ৰ 1.5 টকা বিক্ৰী হ'ব কৰোণা পইচা বুলি 1 টকা পাব 5 টকা 10 টকা পাব তাতকৈ একো নাই এইটো 1991 চনৰ এতিয়া এইটো চব 1991 চনৰ নহয় যদি 1990 হ'লহেঁতেন মোৰ ধৰি লওক লুটাৰি লাগি গ'লহেঁতেন 10-15 হাজাৰ টকা লুটাৰি লাগি গ'লহেঁতেন গতিকে গোটেই সমস্যাটো আপুনি মানে বস্তুটো কি হয় ৰেয়াৰটোহে বিক্ৰী হয় এনেই কমন পইচা এসোপা লৈ ধৰি লওক আপুনি বস্তা ভৰাই লৈ গ'লেও পইচা বিক্ৰী নহয় যদি আপুনি জ্ঞানৰ বলত দুটা পইচা লৈ যায় তেতিয়াও আপোনাৰ মানে বিক্ৰী হৈ গুচি যাব ধৰি লওক আপুনি 2-3টা পইচা লৈ গ'লেও 1 লাখ টকা লৈ আহিব পাৰিব কিন্তু বস্তা ভৰাই লৈ গ'লেও কাম নাই গতিকে এইটোকে আপোনালোকক জনালোঁ এটকীয়া ওপৰত আৰু দুটকীৰ ওপৰতো কিছুমান ভিডিঅ' কেইজনমানে দিছিলে ভিডিঅ' সেইটো ভিডিঅ' মই জনাম বাৰু দুটকীৰ ওপৰত গতিকে দুটকীৰ ওপৰতো ভিডিঅ'টো বনাম লাহে লাহে বনাই গৈ থাকিম আপোনালোকে মৰম দি যোৱাৰ কাৰণে অশেষ ধন্যবাদ আৰু ভিডিঅ' চোৱাৰ কাৰণেও অশেষ অশেষ ধন্যবাদ নেক্সট এটা ভিডিঅ'ত লগ পৰাষাৰে জয় আই অসম।